মেট্ৰিক পৰীক্ষাৰ ফিজ বৃদ্ধি সিদ্ধান্ত বাতিল কৰক। মেট্ৰিক পৰীক্ষাৰ অত্যাধিক ফিজ বৃদ্ধি সিদ্ধান্ত বাতিল কৰক। সকলো ধৰণৰ ফিজ বৃদ্ধিৰ সিদ্ধান্ত বাতিল কৰাৰ বাবে আমি ছাত্ৰ সংগঠন অল ইণ্ডিয়া ডি এছ অ' শোণিতপুৰ জিলা পক্ষৰ পৰা যি মেট্ৰিক পৰীক্ষাৰ যি অভাৱনীয় ফিজ বৃদ্ধি বৃদ্ধি কৰি আছে তাক বিৰোধিতা কৰি বহুত দুখীয়া শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী এই ফিজ বৃদ্ধিও এই ফিজখিনিও আদায় দিব নোৱাৰিব। তাৰ কাৰণে আমি আজি মেমৰেণ্ডাম এখন দিবলৈ আহিছোঁ স্কুল ইনস্পেক্টৰ ট্ৰডি সচিব প্ৰধানলৈ। আৰু ইয়াৰ লগতে আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে তেওঁলোকে অনলাইন যিটো ফৰ্ম ফিলআপৰ ব্যৱস্থা কৰিছে তাত শুধৰণিৰ নামত আগতে 100 টকা যিটো আছিলে এতিয়া শুধৰণিৰ নামত 300 টকা আদায় লোৱা হ'ব আৰু অতিৰিক্ত যিটো অনলাইন মানে পে'মেণ্ট হ'ব সেইখিনিও ছাত্ৰৰ পৰাই আদায় কৰা হ'ব। গতিকে এই হেৰি আমি প্ৰতিবাদ কৰিছোঁ।